ৰাতি ইয়াত কেম্প কৰিব পাৰিবা নমস্কাৰ মানুহসকল আজি অকণমান ফুৰি আহোঁ গ'বলক আনিছোঁ গান লগাই পূৰা এনজয় কৰি আহি আছোঁ এটা আমাৰ কাজলা আহিছিলোঁ আকৌ তেল ভৰাব লগা হ'ল এতিয়া তেল ভৰাই লৈছোঁ সেইটো আমাৰ ওচৰতে আছে চৰাইবাহী আৰু মিকি ভেটাৰ মাজতে এইটো নতুনকৈ খুলিছে আৰু তেল ভৰাই ল'লোঁ তেল ভৰাই লৈ আকৌ যাত্ৰা আৰম্ভ কৰিলোঁ আপোনালোকে দেখিছে আমাৰ ফটো শ্বুট হৈ আছে পূৰা আহি চমকা তিনিআলি পালোহি মানে আমাৰ মামাহঁতৰ ঘৰ পালোহি এইটো মন্দিৰ দেই হৰ হৰ মহাদেৱ এইখনতে আপোনালোকক বস্তু এটা দেখাই দিম দেই এইটো তেল ডিপু চাওক আৰু এইফালে যে আছে যে এই ৰাস্তাটো দি আমাৰ মামাহঁতৰ ঘৰ যাব পাৰে এইখনতে আপোনালোকক ৰাইডাৰ কেমেৰা দেখাই দিম দেই এইকেইটা দেখিছেনে আমাৰ আগতে যি ভুম গাড়ীছে এইফালে আহচোন তোমাৰ গাড়ীখন বেক কৰি দিব লাগে বোলে কাজলা দোকান গৈছে আমি লগ দেখাই আছোঁ ক'ত আহিছোঁ ৰ'ব কোৱা নাছিলে ক'ত আহিছোঁ চাই লওক আপুনি গম পাব দেখিছেনে মাৰুতি চুজুকি আৰু ডিলাৰ ডিছপ্লে আছে নগাঁৱত আহিছোঁ পূৰা ইমানবোৰ গাড়ী দেখি পাগলাই হৈ গৈছোঁ এখন আমাৰ গাড়ীখন সেই মোবাইলত দেখি থাকোঁ নগাঁও ঘড়ীটো এইটোৱে ঘড়ীটো আৰু কোনোবা যদি নগাঁৱত পঢ়িম বুলি ভাবিছে তাতে পঢ়িব পাৰে নগাঁও মহাবিদ্যালয় ডাঙৰ আছে কিন্তু দেই কলেজখন আৰু এইফালে চাওক এইখন নগাঁও বিশাল এদিন আহিব লাগিব দেই ইয়াত গুগল মেপ চাই আহি আছোঁ মেপ চালেটো মোকে দি দিলে মোক কিমান চাব এতিয়া বাহিৰত চাওক চাহপাতৰ বাগানৰ মাজে মাজে গান শুনি অহা মজাই বেলেগ মই আকৌ ভাবিছিলোঁ গানটোৱে এনে লগাই দিছে বোলে চাওক পূৰা ৰীল বনাই আছে আহি আছিলোঁ যাযাবৰী শিবিৰ এয়া আৰু ইয়াত বহুতকেইটা কেম্প আছে এইটো এটা তাৰপিছত এইটো এটা এফালে আছে তিনিটা আৰু এইটো এটা কেম্পকেইটা দেখি মোৰ থাকিবহে মন গৈছে ৰাতি আৰু এইকেইটা চাওকচোন আমাৰকেইটা পূৰা ফটো উঠাত বিজি আমাৰ কাজলা এইফালে ধুনীয়াকৈ খেৰৰ ঘৰ আছে এইবিলাক মানে ইয়াত থাকিব পাৰে আৰু যদি কোনোবা দূৰৰ পৰা আহে তেনেহ'লে ইয়াত থাকিব পাৰে এয়া খেৰৰ ঘৰ তাৰপিছত এইটো চাওক চববোৰ মজা লাগিছে চাওক একদম গাইছে এইটো চাওক এইটো আপোনালোকৰ কেম্প এনেকৈ ৰাতি আপোনালোকে এনেকৈ শুই থাকিব পাৰিব মজাকৈ যদি ৰাতি ইয়াত কেম্প কৰিব পাৰিব ইমান ধুনীয়া এটা কেম্প দুজন মানুহে শুব পাৰিব সেইফালে কম্বল আছে ধুনীয়া লাগিছে কেম্পটো এইটো চাওক এতিয়া আকৌ কিবা এটা খাবলৈ আহিলোঁ এখন ৰেষ্টুৰেণ্টখন দেই এখন মেনিউ এখন ৰেষ্টুৰেণ্টখন ভাল লাগিছেনে জনাবচোন এতিয়া আমাৰ খানা আহি গ'ল এতিয়া খানা খাওঁ আৰু ঘৰত যাওঁ বাই বাই